বেশি পপুলার হয়ে যায় নিজে হলে অকমান হব নি পাহ পাবে আহিব নতুন গান এটা কৈছোঁ মৰ মৰণে বুলি ভিডিঅ'টো কাম চলি আছে কিশোৰদা আছে লগতে অনন্য আছে আশা কৰোঁ সকলোৱে আদৰি ল'ব সেইবাবে আশা কৰিছোঁ ধন্যবাদ বহুত খৰচা কৰিছে বজা যাবলৈ ওলাইছে নাই মানে তুমি আগৰ পৰা চাই চাই আহিছা তাই আগৰ পৰা চাই নালাগে আগলৈ চাই আহিলা পটককে তাই অহা দেখি দেখিলা